এই মুহূৰ্তত ইমনৰ ৰিলিজৰ কাৰণে ব্যস্ত হৈ আছে। আচলতে দৰ্শকৰ টেষ্ট সলনি হোৱাৰ লগে লগে ছবিও সলনি হৈছে। নমস্কাৰ বন্ধু বান্ধৱীসকল, কি খবৰ? স্বাগতম জনাইছোঁ অন্য এটা ভিডিঅ'লৈ আৰু আপোনালোকে চাই আছে আসামিজ কালচাৰ ইউটিউব চেনেল। বন্ধুসকল, 80-90 দশকৰ এগৰাকী জনপ্ৰিয় অভিনেত্ৰী তথা বিহু সম্ৰাজ্ঞী মাধুৰিমা বাইদেৱে আহিবলগীয়া নতুন ছবি ইমনৰ বিষয়ে কি ক'লে আৰু নতুন ছবি আৰু পুৰণি ছবিৰ মাজত পাৰ্থক্য কি, এই সকলোবোৰ কৈছে। মাধুৰিমা চৌধুৰী বাইদেউৰ পৰিয়ালত কোন কোন আছে আপোনালোকৰ যদি জানিব মন যায় তেন্তে এই ভিডিঅ'টো সম্পূৰ্ণৰূপে চাই থাকিব। বন্ধুসকল, মাধুৰিমা বাইদেৱে অতি কম বয়সতে অৰ্থাৎ হাই স্কুল পঢ়ি থাকোঁতেই বিবাহ পাশত আবদ্ধ হৈছিল। তেওঁৰ হাজবেণ্ডৰ নাম হৈছে পৰেশ চৌধুৰী। মাধুৰিমা চৌধুৰী বাইদেউ দুটি সন্তানৰ মাতৃ, অৰ্থাৎ তেওঁলোকৰ এটি পুত্ৰ সন্তান আৰু এগৰাকী কন্যা সন্তান আছে। বৰ্তমান তেওঁলোক দুয়ো কন্যা পুত্ৰৰে বিবাহ সম্পন্ন হৈছে। মাধুৰিমা চৌধুৰী বাইদেউৰ পুত্ৰৰ নাম হৈছে অমিত চৌধুৰী আৰু কন্যা সন্তানগৰাকীৰ নাম হৈছে তৃষা চৌধুৰী। মাধুৰিমা বাইদেউৰ পুত্ৰ অমিত চৌধুৰী এজন আৰক্ষী বিষয়া। তেওঁৰ পত্নীৰ নাম হৈছে স্মৃতি শৰ্মা। স্মৃতি শৰ্মা হৈছে এগৰাকী মডেল। মাধুৰিমা বাইদেউৰ জীয়ৰী তৃষা চৌধুৰী এগৰাকী অভিনেত্ৰী তথা মডেল। তেওঁৰ ঈশানৰ সৈতে বিবাহ পাশত আবদ্ধ হয় 2022 চনৰ অক্টোবৰ মাহত। 5 জুলাইত আহিবলগীয়া ছবি ইমনৰ বিষয়ে মাধুৰিমা চৌধুৰী বাইদেৱে কিনো ক'লে শুনকচোন। এই মুহূৰ্তত ইমনৰ ৰিলিজৰ কাৰণে ব্যস্ত হৈ আছোঁ। অহা 5 তাৰিখে 5 জুলাইত এখন ছবি গৃহলৈ আহিব। আৰু এতিয়া ব্যস্ততা বুলি ক'লে মানসিক ব্যস্ততা হে চলি আছে, মানে চিন্তা, আৰু তাৰ লগে লগে গৈছোঁ। নতুন আৰু পুৰণি ছবিৰ মাজত কিনো পাৰ্থক্য আছে সেই বিষয়েও ক'লে শুনকচোন। চিনেমা আচলতে দৰ্শকৰ টেষ্ট সলনি হোৱাৰ লগে লগে ছবিও সলনি হৈছে, তেনেকৈও ক'ব পাৰোঁ, বা ছবি সলনি কৰি সলনি হোৱাৰ লগে লগে দৰ্শকৰ টেষ্ট সলনি হৈছে, দুটাই হ'ব পাৰে দেই। এতিয়া আমি আগতে যেতিয়া ছবি কৰিছিলোঁ আমাৰ শ্ৰদ্ধাৰ ভাইমনদাৰ মুনীন বৰুৱাৰ ছবি, ভাইবন্দাৰ ছবিসমূহ সদায় মানে পৰিয়াল কেন্দ্ৰিক আছিলে আৰু মানে সহজ সৰল এটা কাহিনী। বন্ধুসকল, ভিডিঅ'টো ইমানেই। যদি ভিডিঅ'টো চাই ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব আৰু যদি নতুনকৈ আহিছে তেনেহ'লে আমাৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো বজাই দিব। ধন্যবাদ।